नमस्कार बंधुस्क आपे चाय आज मोर चेनेल लरा मोटो ब्लग आज सान्डे उपलक्षे आम जाऊँ बराइल इको पार्क बहुत दिनों पर चाय यूट्यूब मानुबाक दी आस फेसबुक दी आस बहुत भल चाँ कि फेसिलिटी आसे कैसे भल भल फेसिलिटी आसे थकबरा खाबरा बनाय खाबरा टेन्ट बेम्बुहट ट्रेकिंग बहुत क्या कभी आसे चाय आसो फेसबुक सो आज फाइनल डिशिजन ललो जा आम गोटे पर जा वाइफ वाइफर फेमिली और आम इ खा बस्तु सब लो गई बना भात पनीर सब्जी एट सब्जी एट क्या एक्सट्रा सब्जी और क्या कभी आसे बहुत खी सो प्लेट प्लेट कहो सो चाह भिडि शेष रंगपुर क्लक टावर तो पार हो सीधा गई थक लगे आरो सीधा गई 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 राइट साइडे एयरपोर्ट जो रास्ता सोमाय उधारबन सेंटर लेके गई उधारबन सेंटर पर आरो अलग दूर आगबारी गई चंडीघाट बगान रास्ता आमी खोमाब लागिबो भिडिओ तो शेष लेके साबो रास्ता चिनी नापाले बहुत प्रब्लेम हो उधारबन जो रास्ता नतुबा एयरपोर्ट जो रास्ता ये रास्त गई थे आम उधारबन सेंटर पाम और तार पास अलग आग बढ़ी जा लगे उधारबन सेंटर आम पाई गलो और इतना अलग दूर जो पीछे चंडीघाट बगान जो रास्त आम सोमाय जाम ये लेफ्ट साइडे थका चंडीघाट टी स्टेटर रास्ता आपनलोके भूलते नुसुमाब सीधा सीधी गई थी आगत बगने गेट बंद कर रखिसे एने बगानिया एका बेका रास्ता आपनलोके गई थी लगे आगत गाँव एखन आसे जिखन गाँवते इको केम्प तो आसे हे गाँवरे लराबुरे होय खुलिसे गाँवखन खासी गाँव की जानी अलग जाम लगे कारण रास्ता बेहस आगत कईमान गाड़ी फाँसी आसे चाक रास्ता के गई भांगी गई रास्ता पूरा आगरपा आको गाड़ी आके माजे माजे सोने रखा है
এতিয়া আমি পাইছোহি এখন গাঁও। দুইফালে পথাৰ, সমুখত পাহাৰ, মাজত এটা লুংলুঙীয়া ৰাস্তাৰে আমি আগবাঢ়ি গৈ আছোঁ। মানুহে ইতিমধ্যে ধান কাটি শেষ কৰিছে, সাক্ষীস্বৰূপে থাকি গৈছে খালি নৰাবোৰ। এইটো চাওক পাৰ্কিং প্লেচ, আমাৰ গাড়ীখন ইয়াতে পাৰ্ক কৰা হৈছে। চাৰিওফালে চাওক কিমান গাড়ী আছে, আৰু বাইক চাইকটো ক'বই নালাগে, মানুহবিলাকো গৈ আছে তালৈকে। চাওক কিমান মানুহ গৈ আছে, আমাৰ কেইজনী বহুত আগত পালেগৈ। সৰু এখন দলং বনোৱা আছে, কাৰণ মানুহে পানীৰ ওপৰেদি যাব নোৱাৰে। আৰু এতিয়া বাৰিষা নহয়, বাৰিষাৰ সময়ত পানী হয়তো বেছি হ'ব। পাথৰ আছে, অলপ সাৱধানে যাব লাগিব। ইয়াত আপোনালোকে থাকিব পাৰিব, টেণ্ট আছে, ছিংগল ডাবল বোট আৰ এভেইলেবল। আপোনালোকে কিমান টকা লাগিব মই আপোনালোকক ডেছক্ৰিপশ্যনত তেওঁলোকৰ কণ্টেক্ট নম্বৰটো দি দিম, তাতে সুধিব পাৰিব কিমান টকা ল'ব, আৰু এভেইলেবল আছে কি নাই আগতে বুকিং কৰি জানি ল'ব। টেণ্টত বৰ্তমান মানুহ আছে দেখিছে আপোনালোকে, আৰু আপোনাৰ বেম্বু হাটো আছে, বেম্বু হাটোতো থাকিব পাৰিব। ইয়াত এজন ল'ৰা আছে, আপোনালোকৰ কেনেকুৱা লাগে নাজানো, কিন্তু মোৰ এনেকুৱা পৰিৱেশ বহুত ভাল লাগে, নিৰিবিলি। তাত লেট্রিন বাথরুমেরও সুবিধা আছে লেডিসর বাবে। বিদ্যুতের বিকল্প হিসাবে ইয়াত সোলার প্যানেল আছে, আর লাইফ জ্যাকেট আছে আপনাদের দেখিছে, কারণ আগত পানি আছে, পানিত আপনাদের ইচ্ছা করলে মানে সাঁতুরব পারিব লাইফ জ্যাকেট পিন্ধি। মোৰ কিন্তু ইমান কনফিডেন্স নাই, মোৰ অলপ ভয় লাগে, লাইফ জ্যাকেট থাকিলেও মোৰ ভয় লাগে। খোজকাঢ়ি খোজকাঢ়ি যদি আপোনালোকৰ ভাগৰ লাগে তেন্তে ইয়াত ৰেষ্ট ল'ব পাৰিব। বাঁহৰে বেঞ্চ বনোৱা আছে দেখিছে, আমাৰ পাৰ্টিটোৱে ৰেষ্ট লৈছে। আৰু আপোনালোকে যদি ঝুলুৱা ঝুলিব বিচাৰে তেন্তে তাত ঝুলিব পাৰিব। চাওক আমাৰ এখেতসকলে ঝুলি আছে। পুরা জঙ্গল এই নোলাই ও ইয়াত চারিওফালে পানি, আর পানির রংটো সেউজিয়া টাইপের হয়ে আছে। আপনাদের ইচ্ছা করলে লাইফ জ্যাকেট লো ইয়াত সাঁতুরব পাৰিব। তেওঁলোকে মেবি এলাও করব, কারণ লাইফ জ্যাকেট রাখিছে, মেবি অন পেমেন্ট তেওঁলোকে এলাও করব। তো এয়াই আছিল বৰাইল ইকো পাৰ্ক। ইমান মানে ইমান বেছিও ডেভেলপ হোৱা নাই এতিয়ালৈকে, ধীরে ধীরে তেওঁলোকে ডেভেলপ কৰিব, নতুনকৈ খুলিছেহে নৱেম্বৰ মাহত। সো এয়াই আছিল চাবলৈ পাইছে আপোনালোকে, পানীখিনি নিৰাই হৈ আছে নদীৰ, কিন্তু খাবলৈ ব্যৱস্থা এতিয়ালৈকে হোৱা নাই। আমাৰ বাৰু ভাত আছেই, সো গাড়ীত আছে, গাড়ীত গৈ পেলাই আমি খাই ল'ম। তো এয়াই আছিল বৰাইল ইকো কেম্প।
মানে আর ইকো ক্যাম্প আর কেন হব এন হব হাবি জঙ্গল অল্প থাকি ফেসিলিটি তারপর অল্পমান খাব পড়া ফেসিলিটি এয়াই আছে ইকো ক্যাম্প বড়াই ইকো ক্যাম্প আর গছবিলাক দেখিছে কিমান ডাঙর ডাঙর পাটো আমি কোবা রাস্তাত রখি পেলে খাই দিম আর গাড়ি পার নামাই পেলে এতিয়া আমি গৈ থাকোঁ কাৰণ সন্ধিয়া সময় হৈছে আৰু সন্ধিয়া হ'লে মানে গাড়ী চলাবলৈ অলপ অসুবিধা হ'ব আৰু ৰাস্তাত আমি ৰখি পেলাই ভাত সাজ খাই ল'ম চ' আজিলৈ আহোঁ আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ আকৌ এবাৰ লগ পাওঁ মোৰ চেনেলত চাই থাকিব অসমীয়া ল'ৰা মটৰ ব্লগ আৰু ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এটা ডাঙৰ কথা ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব বাই বাই।